নমস্কার, মই প্ৰীতিৰেখা শৰ্মা। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাই দৈনিক ৰাশিফল শিতানত লৈ আহিছোঁ আজিৰ দিনটোৰ ৰাশি অনুযায়ী ফলাফলসমূহ। আজি ভাদ মাহৰ 28 তাৰিখ শনিবাৰ, ইংৰাজীৰ 2024 বৰ্ষৰ ছেপ্টেম্বৰ মাহৰ 14 তাৰিখ। আজি সূৰ্যোদয়ৰ সময় 5:12 আৰু সূৰ্যাস্তৰ সময় 5:28। আজি তিথি হৈছে শুক্লা একাদশী তিথি, নক্ষত্ৰ উত্তৰাহাৰা নক্ষত্ৰ। আজি জন্ম হোৱা শিশুসকলৰ মকৰ ৰাশি বৈশ্য অথবা শূদ্ৰবৰ্ণ আৰু নৰগণ হ'ব। সন্ধিয়া 5:46 পিছত দেৱগণ হ'ব। আজিৰ দিনটোত মৃতকে ত্ৰিপাত দুখ পাব, আবেলি 4:33 পিছত মৃতকে চতুষ্পাত দুখ পাব আৰু সন্ধিয়া 5:46 পিছত স্বৰ্গগামী হোৱাসকলে দ্বিপাত দুখ পাব। যাত্ৰাৰ লগতে শুভকৰ্ম আজি দেখা নাযায়। শুভ সময় পুৱা 9:29 পৰা দিনৰ 12:42, সন্ধিয়া 7:45 পৰা নিশা 10:18 পৰ্যন্ত, নিশা 11:53 পৰা নিশা 1:29 শুভ সময় আজিৰ দিনটোত দেখা যায়। বিবিধ শ্ৰাদ্ধ, একাদশীৰ একোটিস্থ আৰু সপিন্দন। এতিয়া আহিছোঁ আজিৰ দিনটোৰ বিশেষত্বলৈ। আজি পাৰ্চৈ একাদশী, লগতে কৰম পূজা। খাদ্যৰ দিশত আজি একাদশী তিথি হোৱা হেতুকে তিয়হ খোৱা নিষেধ। যিসকল দৰ্শক শ্ৰোতাই আমাৰ ৰাশিফল শিতানটো ফেচবুকৰ জৰিয়তে উপভোগ কৰি আছে, আপোনালোকে আমাৰ এই ফেচবুক পেজটো ফ'ল' কৰি দিবলৈ নাপাহৰিব। আৰু যদি আপোনালোকে আমাৰ এই ৰাশিফল শিতানটো ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এতিয়া আহিছোঁ ৰাশি চক্ৰৰ প্ৰথমটো ৰাশি মেষ ৰাশিলৈ। পাৰিবাৰিক কিছু সমস্যাৰ বাবে আপুনি আজি গোটেই দিনটো চিন্তিত হৈ থাকিব, কিন্তু আপুনি নিজকে নিয়ন্ত্ৰণ কৰি ৰাখিব লাগিব। গ্ৰহ নক্ষত্ৰৰ স্থিতি আজি আপোনাৰ বাবে প্ৰতিকূল। আজি আপুনি আপোনাৰ ধন বিশেষ সুৰক্ষিত কৰি ৰাখিব লাগিব। প্ৰেমৰ দিশত অলপ মনোমালিন্য হোৱাৰ পিছতো আপোনাৰ প্ৰেম জীৱন আজি ভালে থাকিব। আপুনি নিজৰ সংগীক সুখ দিয়াত আজি সফল হ'ব। আপুনি ধৈৰ্য আৰু কষ্টৰ জৰিয়তে নিজৰ সপোন তথা উদ্দেশ্যত উপনীত হ'ব পাৰিব। খালী সময়ৰ সদ্ব্যৱহাৰ কৰিব পাৰিলে ভৱিষ্যতে আপুনি লাভান্বিত হ'ব। শিক্ষাৰ্থীসকলে সেউজীয়া ৰঙৰ কাপোৰ পৰিধান কৰিলে শুভ হ'ব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান গণেশ। শুভ ৰং হালধীয়া আৰু সেউজীয়া, শুভ সংখ্যা 6 আৰু 9। এইবাৰ আহিছোঁ বৃষ ৰাশিলৈ। আজিৰ দিনটোত বেছি চিন্তা আৰু হতাশাই আপোনাৰ স্বাস্থ্যত কিছু সমস্যাৰ সৃষ্টি কৰিব। পাৰিবাৰিক দিশত পৰিয়ালৰ কোনো সদস্যৰ লগত আপোনাৰ কিবা কথাত তৰ্ক বিতৰ্ক হোৱাৰ আশংকা আছে। ব্যৱসায়ীসকলৰ আৰ্থিক দিশ উন্নত হোৱাৰ বাবে প্ৰয়োজনীয় বস্তু ক্ৰয় কৰাত আজি সুবিধা হ'ব। প্ৰেমৰ গভীৰতা আপুনি আজি অনুভৱ কৰিব আৰু প্ৰেমাস্পদৰ সৈতে আপুনি মধুৰ সময় অতিবাহিত কৰিব পাৰিব। গুৰুত্বপূৰ্ণ ব্যৱসায়িক পৰিকল্পনা কৰাৰ আগতে ভালদৰে চিন্তা চৰ্চা কৰি ল'ব। আপুনি তেতেলী গছত সদায় পানী দিলে আপোনাৰ স্বাস্থ্যৰ উন্নতি সাধন হ'ব। যিসকল দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰাৰ ৰাশিফল চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। এইবাৰ আহিছোঁ মিথুন ৰাশিলৈ। এই ৰাশিৰ অধিপতিসকলে আজি মনৰ শান্তিৰ কাৰণে কিছু সময় নিজৰ ঘনিষ্ঠ বন্ধুবৰ্গৰ লগত অতিবাহিত কৰিব বিচাৰিব। যিসকল লোক দুগ্ধ উদ্যোগৰ লগত জড়িত তেওঁলোকৰ আজি আৰ্থিক লাভৰ প্ৰবল সম্ভাৱনা আছে। কোনোবা দূৰৰ আত্মীয়ৰ পৰা হঠাৎ অহা এক সংবাদে আপোনাৰ লগতে গোটেই পৰিয়ালক ৰোমাঞ্চিত কৰি তুলিব। আজি আপুনি কৰ্মস্থানত যথেষ্ট সক্ৰিয় হৈ থাকিব আৰু বহুত মানুহক দেখা কৰাৰ সৌভাগ্য হ'ব। মানুহে আপোনাৰ পৰা উপদেশো বিচাৰিব পাৰে। অৱসৰ সময়ত আপুনি যিকোনো কিতাপ পঢ়িব পাৰে। আজিৰ দিনটোত ঘৰৰ সদস্যৰ বাবে আপোনাৰ একাগ্ৰতা ভংগ হ'ব পাৰে। আপুনি দুখীয়া আৰু আগ্ৰহী ছাত্ৰসকলক ষ্টেচনাৰী বস্তু উপহাৰ হিচাপে দিলে জীৱনটো সুন্দৰ হৈ পৰিব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান গণেশ। শুভ ৰং ৰঙা আৰু বেঙুনীয়া, শুভ সংখ্যা 7। এতিয়া আহিছোঁ কৰ্কট ৰাশিলৈ। আপোনাৰ আজি ঘৰুৱা দিশটো বিশেষভাৱে শুভ হোৱা দেখা গৈছে।
জীবন সঙ্গী আপোনাৰ আজি সুখৰ কাৰক হৈ উঠিব পাৰে। ব্যৱসায়ীসকলৰ দিনটোৰ প্ৰথমাৰ্ধত অৰ্থলাভৰ পূৰ্ণ সম্ভাৱনা আছে। বহুদিনৰ পৰা ৰৈ থকা কামসমূহ আপুনি আজি সম্পূৰ্ণ কৰাৰ ব্যৱস্থা কৰিব পাৰে। আজি আপুনি প্ৰেমাস্পদৰ লগত সময় অতিবাহিত কৰিব পাৰে আৰু তেখেতৰ সন্মুখত নিজৰ অনুভূতিবোৰ প্ৰকাশ কৰিব। ছাত্ৰ-ছাত্ৰীসকলে আজি শৈক্ষিক দিশত যিকোনো প্ৰত্যাহ্বান নেওচি আগবাঢ়ি যাবলৈ সক্ষম হ'ব। আপুনি ৰূপেৰে গঢ়োৱা খাৰু সুহাতত পৰিধান কৰিলে উপকৃত হ'ব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান হনুমান, শুভ ৰং ৰঙা, শুভ সংখ্যা 1 আৰু 8। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। কোনোবা সন্ত পুৰুষৰ আশীৰ্বাদে আপোনাক আজি মানসিক শান্তি প্ৰদান কৰিব। আপুনি সময় আৰু ধনৰ মূল্য বুজি পালে পাছলৈ সমস্যাৰ সন্মুখীন হ'ব লগা নহয়। আজি আপোনাৰ ধাৰ্মিক স্থললৈ ভ্ৰমণ কৰাৰ সম্ভাৱনা আছে। প্ৰেমৰ দিশত বিনা কাৰণত সন্দেহ ভাৱ ত্যাগ কৰিব পাৰিলে আপোনালোকৰ সম্বন্ধ মধুৰ হৈ থাকিব। যদি কিবা কথা লৈ আপোনাৰ মনত সংশয় হৈছে তেন্তে আপুনি প্ৰেমাস্পদৰ লগত বা সংগীগৰাকীৰ লগত এই কথা সমাধান কৰিব চেষ্টা কৰিব। আহিবলগা দিনবোৰত আপোনাৰ হাতত বহুত এনে ভাল সুযোগ আহিব। আজি জীৱনৰ কিছুমান গুৰুত্বপূৰ্ণ কথা লৈ আপুনি ঘৰৰ মানুহৰ লগত আলোচনাত বহিব পাৰে। আপুনি আজি সাধুসন্ত আৰু শাৰীৰিকভাৱে অক্ষম লোকসকলক যথাসম্ভৱ সহায় কৰক। এনে কৰিলে আপোনাৰ অৰ্থনৈতিক সমস্যাসমূহ দূৰ হ'ব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান বিষ্ণু নাৰায়ণ, শুভ ৰং আকাশী আৰু ক্ৰীম, শুভ সংখ্যা 3 আৰু 6। এইবাৰ আহিছোঁ কন্যা ৰাশিলৈ। আজি কোনো বন্ধুৱে আপোনাৰ সহনশীলতা আৰু খোলা মনৰ পৰীক্ষা ল'ব পাৰে। কৰ্মস্থানত আপুনি আজি প্ৰত্যেকটো নিৰ্ণয় যুক্তি সহকাৰে লোৱা উচিত। গোটেই দিনটো আপুনি যদিও অৰ্থ সংকটত ভোগে, সন্ধিয়াৰ ভাগলৈ আপোনাৰ ধন লাভৰ আশা আছে। ব্যৱসায়ৰ লগত জড়িতসকলে গ্ৰাহকৰ লগত ভালভাৱে ব্যৱহাৰ কৰিলে উপকৃত হ'ব। প্ৰেমৰ দিশত আপুনি আজি সতৰ্ক হৈ থকাটো জৰুৰী। ৰাজনৈতিক ক্ষেত্ৰত জড়িতসকলে আজি যিকোনো বিবাদত ৰাজত্ব কৰিব। আপোনাৰ আৰাধ্য ভগৱান হৈছে মা দুৰ্গা, শুভ ৰং কলা, শুভ সংখ্যা 5 আৰু 3। এইবাৰ আহিছোঁ তুলা ৰাশিলৈ। আপোনাৰ সাহসী আৰু স্পষ্ট চিন্তাধাৰাই আপোনাৰ কোনো আত্মীয় তথা বন্ধুক দুখ দিব পাৰে। আজি আপোনাৰ ভণ্টি বা ভাইটিৰ সহযোগত ধন লাভৰ যোগ আছে। কৰ্মস্থানত আপোনাৰ সহকৰ্মীয়ে নতুন ব্যৱহাৰৰ বাবে আচৰিত অনুভৱ কৰিব। যদি প্ৰেমাস্পদক জীৱনসংগীৰূপে পাব বিচাৰে তেন্তে তেখেতৰ লগত এই বিষয়ে কথা পাতক। এই ক্ষেত্ৰত আপোনাৰ বাবে আজিৰ দিনটো শুভ। নিবনুৱাসকলৰ কৰ্মপ্ৰাপ্তিৰ যোগ দেখা যায়। আপুনি নিতৌ হনুমান চালিচা পাঠ কৰিলে আপোনাৰ জীৱনৰ পৰা সমস্যাসমূহ দূৰ হ'ব। আপোনাৰ আৰাধ্য ভগৱান হৈছে মা কামাখ্যা, শুভ ৰং ৰঙা আৰু হালধীয়া, শুভ সংখ্যা 1। এতিয়া আহিছোঁ বৃশ্চিক ৰাশিলৈ। এই ৰাশিৰ জাতক জাতিকাসকলে দিনটোৰ প্ৰথমাৰ্ধত অলপ শাৰীৰিক বিশ্ৰাম কৰা উচিত। অৰ্থনৈতিক দিশটো আপোনাৰ আজি মধ্যমভাৱে অতিবাহিত হ'ব। আপুনি ধন অৰ্জনৰ বাবে কষ্ট কৰিব লাগিব। আপুনি নিজৰ দৈনন্দিন কামৰ পৰা ছুটি লৈ আজি পৰিয়ালৰ লগত সময় অতিবাহিত কৰিব পাৰে, লগতে ফুৰিব যোৱাৰো পৰিকল্পনা কৰিব পাৰে। শিক্ষাৰ্থীসকলে ভৱিষ্যতক লৈ কৰা পৰিকল্পনাসমূহ অভিভাৱকৰ লগত আলোচনা কৰিব। দৈনন্দিন বস্তু কিনা মেলাক লৈ জীৱনসংগীৰ লগত আপোনাৰ আজি বাদ বিবাদ হোৱাৰো সম্ভাৱনা আছে। নিবনুৱাসকলে তামৰ চামুচেৰে খাদ্য গ্ৰহণ কৰিলে মনৰ আশা পূৰ্ণ হ'ব। আপোনাৰ আৰাধ্য ভগৱান হৈছে মা দুৰ্গা, শুভ ৰং বগা, শুভ সংখ্যা 1 আৰু 3। এতিয়া আহিছোঁ ধনুৰাশিলৈ। আপোনালোকে যদি আমাৰ এই শিতানলৈ কিবা দিহা পৰামৰ্শ আগবঢ়াব বিচাৰে তেন্তে কমেণ্টযোগে জনাব পাৰে। স্বাস্থ্যৰ দিশত আজি আপোনাৰ দাঁতৰ বিষ হৈ থাকিব পাৰে আৰু ইয়াৰ ফলত আপুনি সমস্যা পাই থাকিব। আজিৰ দিনটোত আপুনি বিশ্ৰাম কৰাটো বহুত আৱশ্যক। ব্যৱসায়ত আপোনাৰ এটা সৰু ভুলে আৰ্থিক লোকচান কৰাব পাৰে। শিক্ষাৰ্থীসকলে বন্ধুৰ লগত সুন্দৰ তথা গঠনমূলক সময় অতিবাহিত কৰিব পাৰিব। প্ৰেমৰ দিশত আপুনি আজি অতি উৎসাহী হৈ
নকবলগীয়া কথা প্ৰেমাস্পদৰ আগত ব্যক্ত কৰাৰ পৰা বিৰত থাকক। এই ক্ষেত্ৰত আপুনি সজাগ আৰু সচেতন হৈ থাকিলে উপকৃত হ'ব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান গণেশ, শুভ ৰং কমলা, শুভ সংখ্যা ছয়। এতিয়া আহিছোঁ মকৰ ৰাশিলৈ। এই ৰাশিৰ জাতক জাতিকাসকলৰ বাবে আজিৰ দিনটো বিশেষভাৱে শুভ হয়। ঘৰুৱা দিশত আপোনাৰ গৃহত আজি উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিব। আপুনি আজি পৰিয়ালৰ সদস্যসকলৰ সৈতে সুসম্পৰ্ক বজাই ৰাখিবলৈ যত্ন কৰা উচিত। কৰ্মক্ষেত্ৰত আপোনাৰ আজি দায়িত্ব আৰু কৰ্তব্য বৃদ্ধি পাব। যদি আপুনি যিকোনো চৰকাৰী বা বেচৰকাৰী চাকৰিৰ বাবে ইণ্টাৰভিউ দিছে, তেন্তে সেই ইণ্টাৰভিউৰ ফলাফল আপুনি আজি ইতিবাচকভাৱে লাভ কৰিব। স্বাস্থ্যৰ দিশত আপুনি যত্নবান হ'লে বিশেষ চিন্তাৰ কাৰণ নাই। আপোনাৰ আৰাধ্য ভগৱান হৈছে মা কামাখ্যা, শুভ ৰং ৰঙা, শুভ সংখ্যা দুই। এতিয়া আহিছোঁ কুম্ভ ৰাশিলৈ। যিকোনো অপ্ৰয়োজনীয় কামত আপুনি আজি সময় নষ্ট নকৰাই ভাল। এই ৰাশিৰ ব্যৱসায়ীসকলৰ আজি আত্মীয় অথবা বন্ধুৰ সহযোগত ধন লাভৰ যোগ আছে। আপোনাৰ কাম কৰা কৌশল আৰু বুদ্ধিমত্তা কৰ্মস্থানত সকলোকে প্ৰভাৱিত কৰিব। প্ৰেমৰ দিশত আজি আপোনাক কোনোবাই ভুল ভাবিব পাৰে। নিজৰ কাৰ্যশীলতা বৃদ্ধি কৰিবলৈ বা নিজৰ কৰ্মদক্ষতা বৃদ্ধি কৰিবলৈ নতুন নতুন টেকনিকৰ সহায় লওক। এই ৰাশিৰ বয়োজ্যেষ্ঠ লোকসকলে আজি আজৰি সময়ত পুৰণি মিত্ৰক লগ কৰিব যাব পাৰে। আপোনাৰ ভাল স্বাস্থ্যপ্ৰাপ্তিৰ বাবে প্ৰভুভক্ত কুকুৰক আহাৰ দিয়ক অথবা ৰুটি খুৱাওক। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান শিৱ, শুভ ৰং নীলা, শুভ সংখ্যা পাঁচ আৰু ন। এতিয়া আহিছোঁ মীন ৰাশিলৈ। আপোনাৰ আজি বহুদিনীয়া সপোন দিঠকত পৰিণত হ'বলৈ গৈ আছে, কিন্তু আপোনাৰ উৎসাহ নিয়ন্ত্ৰিত কৰি ৰাখক, নহ'লে সমস্যাৰ সৃষ্টি হ'ব। আনহাতে আজি আপুনি ঘৰৰ পৰা ধনাত্মক ভাৱ এটালৈ ওলাই আহিব যদিও মূল্যৱান কিবা বস্তু চুৰি হোৱাৰ সম্ভাৱনা আছে, গতিকে আপুনি এই ক্ষেত্ৰত সাৱধানে থাকিব। আপুনি আজি প্ৰেমৰ দিশত ৰোমান্টিক হৈ থাকিব। আজি আপুনি এটা টীমৰ নেতৃত্ব প্ৰদান কৰাৰ দৰে শক্তিশালী স্থিতিত থাকিব। আপোনাৰ কথা পতাৰ বা ভাৱ ব্যক্ত কৰাৰ শৈলী বহুত প্ৰশংসনীয় হ'ব। আপোনাৰ আৰাধ্য ভগৱান হৈছে মা দুৰ্গা, শুভ ৰং গুলপীয়া, শুভ সংখ্যা ন। আশা কৰিছোঁ আপোনালোকে আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে। আপোনালোকে যদি আমাৰ এই দৈনিক ৰাশিফল শিতানটি ভাল পায়, তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদিহে কিবা দিহা পৰামৰ্শ দিব বিচাৰে, তেন্তে কমেণ্ট যোগে জনাব পাৰে। যিসকল দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰা চেনেলটো ফেচবুকৰ জৰিয়তে উপভোগ কৰি আছে, তেন্তে আমাৰ এই পেজটো ফ'ল' কৰি দিব। লগতে যিসকল দৰ্শকে ইউটিউব যোগে আমাৰ ৰাশিফল শিতানটো চাই আছে, তেন্তে আপোনালোকক আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ অনুৰোধ জনালোঁ। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।